যদি মাওবাদীৰ লগত জড়িত আছে বুলি কয় তেতিয়াহলে তেওঁলোকক পুনে পুনে জেলত দি দিওক নহলে বা সংগঠনটোক ব্যান কৰি দিওক দমটো যদি আছে সেটোৱে কৰক প্ৰমাণ যদি আছে সেটোৱে কৰক এই চাৰিজন যুৱকলৈ মন কৰক শান্ত হিষ্ট চাৰিখন মুখ কিন্তু এই চাৰিখন মুখৰ আঁৰত আছে এক ভয়ানক শক্তি এওঁলোক চাৰিজন মাওবাদী সংগঠনৰ সৈতে জড়িত তাতোকৈ ডাঙৰ কথা বৃহৎ নদীবান বিৰোধী আন্দোলনৰ সৈতে জড়িত এই চাৰিজন যুৱক মাওবাদী সদস্যৰূপে অভিযুক্ত কৰি এওঁলোকক গ্ৰেপ্তাৰ কৰিছে তিনিচুকীয়াৰ আৰক্ষীয়ে আৰক্ষীৰ জিম্মাত এওঁলোকে দিছে চাঞ্চল্যকৰ স্বীকাৰোক্তি এওঁলোকৰ স্বীকাৰোক্তিৰ দ্বাৰা স্পষ্ট হৈ পৰিছে মাওবাদী আৰু নদীবান বিৰোধী আন্দোলনৰ গোপন সম্পৰ্কৰ কথা অখিল গগৈ আপুনি ভালদৰে শুনক এওঁলোকৰ বক্তব্য মই বৃহৎ নদীমান প্ৰতিৰোধী মঞ্চৰ লগত জড়িত যোৱা 2010 চনৰ ডিচেম্বৰ মাহত নদীমান কৰিবৰ কাৰণে শদিয়াত মাতিছে তাত গৈছোঁ মে মাহত মাতিছে বছ মে মাহত মই তাৰপৰা পলাই আহি ঘৰতে আছোঁ মানে ডিঙৰাজোৰাং অজয় চপৰ আৰু আদিত্য বৰাহঁতে যেতিয়া ধৰিলে তেতিয়া মই গম পালোঁ যে মই বৃহৎ নদীমান প্ৰতিৰোধী মঞ্চত মাওবাদী তেতিয়া মই ঘৰলৈ আহিব বিচাৰিছোঁ ঘৰলৈ আহিব দিয়া নাই তেতিয়া মই পলাই আহিছোঁ তাৰপৰা হয় প্ৰথমতে কৃষক মুক্তি সংগ্ৰাম সমিতি কৰিছিলোঁ তাৰপিছতে শদিয়াত যেনেকৈ প্ৰতিটো সংগঠনে মানুহ মাতে তেনেকৈ মানুহ মাতি মিটিংখন হৈছে মিটিংখন হোৱাৰ পিছতে এই বৃহৎ নদীমান প্ৰতিৰোধী মঞ্চ মিটিং দিছিলে তাতে সিদ্ধান্ত হৈছে যে শদিয়াত শদিয়াৰ ওপৰত অৰুণাচল পাহাৰত নদীমানবিলাক সাজিব গতিকে নদীমানবিলাক সাজোঁতে সাজিলে মানে প্ৰথম শদিয়া মানুহখিনি লোকচান হ'ব গতিকেলৈ শদিয়াখিনিকে প্ৰথমতে সজাগ কৰিব লাগে এনেকৈ বুলি তাত আলোচনা কৰা হৈছিলে আৰু সেইটো কাৰণে শদিয়াত বৃহৎ নদীমান প্ৰতিৰোধী মঞ্চ হৈ কিনে গোটেই মানে মিটিং পতা হৈছিলে গাঁৱে গাঁৱে কেৱল তিনিচুকীয়াতেই নহয় সমগ্ৰ উজনি অসমত এতিয়া সক্ৰিয় হৈ পৰিছে মাওবাদী এইজন দিবাকৰ দাস শিৱসাগৰৰ চৰাইদেউৰ দিবাকৰক গ্ৰেপ্তাৰ কৰা হৈছে প্ৰলোভনেৰে বিভিন্ন যুৱক যুৱতীক মাওবাদী সদস্যৰূপে ভৰ্তি কৰাৰ অভিযোগত যোগাযোগকাৰী হিচাপে মানে মই এইটো অন্য সংক্ৰান্তত মই মানুহৰ লগত যোগাযোগ কৰোঁ মই বিভিন্ন খেতিপথাৰ কাম আছে মোৰ নাৰ্চাৰী আছে আৰু সোণাৰী অকুপাংচাৰ ডক্টৰজনৰ লগত মই এটা কোৰ্ছ ল'বৰ কাৰণে মই যোগাযোগ কৰি আছিলোঁ তেখেতে 12 জনীয়া গ্ৰুপ এটা মোক গোটাবলৈ কৈছিলে কোৰ্ছটো কৰিবৰ কাৰণে তেনেকুৱা সংক্ৰান্তত মই মানুহৰ লগত মই যোগাযোগ কৰি আছোঁ আচলতে হাপেঘাটি ৰেল ষ্টেচনত আৰক্ষীয়ে আটক কৰা 2জন মাওবাদীৰ তথ্যৰ ভিত্তিত এওঁক গ্ৰেপ্তাৰ কৰা হৈছিল উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে বৃহৎ নদীবান বিৰোধী আন্দোলনৰ একাংশৰ সৈতে মাওবাদীৰ সম্পৰ্ক আছে বুলি উল্লেখ কৰি আহিছে কেমেৰা পাৰ্চন বিজয়ৰ সৈতে তিনিচুকীয়াৰ পৰা ৰঞ্জিত দত্ত আৰু সোণাৰীৰ পৰা ৰফিক আহমেদ নিউজ লাইভ